অসমত ব্যৱসায় কৰা মানে কেৱল চাহ বেচা নহয় ভাই, ইয়াত সুযোগবোৰ আক্ষৰিক অৰ্থত প্ৰতিটো জিলাতে পৰি আছে। পৰ্যটনৰ পৰা আৰম্ভ কৰি জৈৱিক কৃষি, বাঁহৰ সামগ্ৰী, অনলাইন ব্ৰেণ্ডলৈ আসাম পৰৱৰ্তী ব্যৱসায়িক হাব হ'ব পাৰে। আৰু আজি আমি কথা পাতিম আসামৰ টপ 10 লাভজনক ব্যৱসায়িক আইডিয়াৰ বিষয়ে, যিবোৰ কম বিনিয়োগেৰে আৰম্ভ কৰিব পাৰি আৰু ভৱিষ্যতে ডাঙৰ ব্ৰেণ্ড হ'ব পাৰে। গতিকে আহক আৰম্ভ কৰোঁ। অসমত পানী আৰু প্ৰাকৃতিক সম্পদৰ কোনো অভাৱ নাই। মাছ পালন অৰ্থাৎ পিছাৰী কালচাৰ ইয়াত অতি লাভজনক ব্যৱসায় হৈ উঠিছে। ৰহু, কটলা, মাগুৰ আদি মাছৰ বজাৰত সদায়ে চাহিদা বেছি থাকে। যদি সঠিকভাৱে পুখুৰী ব্যৱস্থাপনা শিকি লওঁ, তেন্তে সৰু পৰ্যায়ৰ পৰা আৰম্ভ কৰি লাখ লাখ টকা উপাৰ্জন কৰিব পাৰিব। আৰু সৰ্বোত্তম কথা হ'ল চৰকাৰী অনুদানো পোৱা যায়। অসমত হাঁহ পালন ইতিমধ্যে সংস্কৃতিৰ অংশ, কিন্তু মানুহে ইয়াক পেছাদাৰীভাৱে নকৰে। হাঁহৰ কণীৰ চাহিদা অতি বেছি, বিশেষকৈ গ্ৰাম্য আৰু স্থানীয় বজাৰত। কম মেইনটেনেন্স, কম বিনিয়োগ আৰু দ্ৰুত লাভ। যদি স্মাৰ্টভাৱে ব্ৰেণ্ডিং কৰি জৈৱিক হাঁহৰ কণী নামেৰে অনলাইনটো বিক্ৰী কৰে, তেন্তে ভাল ব্যৱসায় হ'ব পাৰে। অসমৰ বাঁহ সমগ্ৰ ভাৰততে বিখ্যাত, কিন্তু সমস্যা হ'ল কেঁচা বাঁহ বিক্ৰী হয়, কিন্তু ফিনিশ্ড প্ৰডাক্টৰ ব্যৱসায় বৰ কম লোকে কৰে। আপুনি বাঁহৰ পৰা আচবাব, লেম্প, হোম ডেকৰ, বাস্কেট আৰু পৰিৱেশ বান্ধৱ প্ৰডাক্ট তৈয়াৰ কৰিব পাৰে। আজিকালি ইক' ফ্ৰেণ্ডলি মাৰ্কেটৰ ট্ৰেণ্ড বুম কৰিছে। ইনষ্টাগ্ৰাম আৰু এমেজনত বিক্ৰী কৰি আসামৰ পৰা ৰাষ্ট্ৰীয় ব্ৰেণ্ড গঢ়ি তুলিব পাৰে। অসম আৰু চাহৰ সম্পৰ্কটো কিংবদন্তি ভাই, কিন্তু কেৱল চাহ বাগিচা নহয়। এতিয়াৰ সময়ত ব্ৰেণ্ডেড চাহ পেকেজিং আৰু আধুনিক চাহ কেফে অতি দ্ৰুত গতিত বৃদ্ধি পাইছে। প্ৰিমিয়াম আসাম চাহক আকৰ্ষণীয় পেকেজিঙত বেচক বা এখন এস্থেটিক চাহ কেফে খোলক স্থানীয় অসমীয়া ভাইবৰ সৈতে। পৰ্যটকসকলো আকৰ্ষিত হ'ব আৰু অনলাইন অৰ্ডাৰো পাব। এতিয়া মানুহ স্বাস্থ্যকৰ খাদ্যৰ বাবে অধিক টকা দিবলৈ সাজু, আৰু আসামৰ